হয় দহটা বিধানসভা সমষ্টি অন্তৰ্ভুক্ত হৈ থকা যোৰহাট লোকসভা সমষ্টিত শাসকীয় দলে তথা বিজেপিয়ে এইবাৰ পুনৰ তপন কুমাৰ গগৈকে এইবাৰ তেওঁলোকে প্ৰাৰ্থী হিচাপে আগবঢ়াব বুলি এক প্ৰকাৰ নিশ্চিত হৈছে তপন গগৈয়ে টিকট পোৱাটো প্ৰায় নিশ্চিত হৈছে আৰু তপন গগৈক ৰোধিবলৈ বিৰোধী ঐক্য মঞ্চ কিদৰে সাজু হৈছে তাক লৈ বৰ্তমান প্ৰশ্ন উত্থাপন হৈছে বিশেষকৈ এই পৰ্যন্ত যোৰহাট লোকসভা সমষ্টিত বিৰোধী ঐক্য মঞ্চৰ ফালৰ পৰা কাক প্ৰক্ষেপ কৰিব তাৰ কোনো চূড়ান্ত কৰিব পৰা হোৱা নাই কিন্তু আটাইকেইটা বিৰোধী ৰাজনৈতিক দলেই আচলতে তপন কুমাৰ তপন কুমাৰ গগৈৰ বিৰুদ্ধে গৌৰৱ গগৈক ইয়াত পাৰ্থিত্ব দিয়াটোৱেই তেওঁলোকে বিচাৰিছিলে কিন্তু গৌৰৱ গগৈ যিহেতু যোৰহাট লোকসভা সমষ্টিৰ পৰা আচলতে যদিও আবেদন দাখিল কৰিছিলে কিন্তু যোৰহাট লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ আশা ক্ষীণ তেনে প্ৰেক্ষাপটত আচলতে বিৰোধী দলসমূহে কাক বিচাৰিব ইয়াৰ পৰা তপন গগৈৰ বিৰুদ্ধে থিয় দিবলৈ তাক লৈ বৰ্তমান চৰ্চা অব্যাহত আছে মোৰ কাষত বৰ্তমান তৃণমূল কংগ্ৰেছ আছে বিৰোধী ঐক্য মঞ্চৰ এটা অন্যতম ৰাজনৈতিক দল তেওঁলোকে আচলতে কংগ্ৰেছকে ইয়াত সমৰ্থন জনাব কিন্তু আচলতে তেওঁলোকে কাকনো বিচাৰিছে আপোনালোক কি ধৰণে সাজু হৈছে কাক সমৰ্থন জনাব হয় তৃণমূল কংগ্ৰেছৰ শিৱসাগৰ জিলাৰ সভাপতি হিচাপে আমি বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থীক আমি সমৰ্থন দিয়াৰ কথা আমি গভীৰভাৱে চিন্তা কৰিছোঁ কিয়নো বিজেপিৰ যিটো আগ্ৰাসন বিজেপিয়ে সাংস্কৃতিক আগ্ৰাসন কৰিছে ভাষিক আগ্ৰাসন কৰিছে ধৰ্মীয় আগ্ৰাসন কৰিছে অৰ্থনৈতিক আগ্ৰাসন কৰিছে আৰু গোটেই সামাজিক পৰিকাঠামটো ভাঙি দিছে গতিকে আমি এতিয়া আমি বিজেপিক পৰাভূত কৰাৰ লক্ষ্যৰেই আচলতে আমি বিৰোধী ঐক্য মঞ্চ গঠন কৰিছিলোঁ আৰু আমি বিৰোধী ঐক্য মঞ্চৰ যিজন শক্তিশালী প্ৰাৰ্থী হ'ব তেওঁকে আমি সমৰ্থন জনাম আৰু আমি বিচাৰিছিলোঁ গৌৰৱ গগৈয়ে ইয়াত প্ৰাৰ্থিত্ব দিয়ক কাৰণ গৌৰৱ গগৈৰ যিটো ইমেজ বৰ্তমান সমগ্ৰ ভাৰতবৰ্ষৰ জুৰি আছে সেই ইমেজটোৱে তেখেতক ৰাইজৰ মাজলৈ যোৱাত সহায় কৰিব কিন্তু কংগ্ৰেছ আমাৰ যিহেতু ইয়াৰ মুখ্য মানে আপোনাৰ দল বিৰোধী দল কংগ্ৰেছে এই ক্ষেত্ৰত সুংসা পিছলা কৰি থকাটোৱে আমাক অন্তৰত দুখ দিছে আমি বিচাৰিছিলোঁ বিজেপিৰ বিৰুদ্ধে এজন শক্তিশালী আৰু একদম প্ৰাৰ্থী লাগে আমাক চিনাকি মুখ লাগে এজন ভাল ইমেজ থকা লোক লাগে গতিকে সেইটো কংগ্ৰেছে বিচাৰ কৰি চাওক আমি তেওঁলোকলৈ অনুৰোধ জনাইছোঁ এজন ভাল প্ৰাৰ্থী দিয়ক আৰু আমি যোৰহাট লোকসভা সমষ্টিটো আমি যোৰহাট লোকসভা সমষ্টিটো আমি আচলতে হেৰুৱাব বিচৰা নাই আৰু যোৰহাটৰ বহুত সমস্যা আছে যোৰহাটৰ প্ৰধান সমস্যাটো হৈছে কি আপোনাৰ ফ'ৰ লেনৰ যিটো কথা আমি ফ'ৰ লেনৰ সিদিনা আকৌ দুৰ্ঘটনা হৈছে বাৰে বাৰে দুৰ্ঘটনা হৈছে মানুহ মানে অকালতে প্ৰাণ হেৰুৱাইছে গতিকে ফ'ৰ লেনটো আজিলৈকে নোৱাৰিলে কৰিব এই বিজেপি চৰকাৰ দহ বছৰীয়া কাৰ্যকালৰ মোদী চৰকাৰে ফ'ৰ লেনটো সম্পূৰ্ণ কৰিব এতিয়ালৈকে নোৱাৰিলে দ্বিতীয় সমস্যাটো হৈছে কি ইয়াত চিকিৎসাৰ সাংঘাতিক ধৰণৰ সমস্যা গ্ৰাম্য চিকিৎসালয়বিলাকতো নায়েই আমাৰ যিখন জিলা চিকিৎসালয় আছে অসামৰিক চিকিৎসালয় সেইখনৰ একদম দুৰৱস্থা ডক্টৰ নাথাকে পেচেণ্টে উপযুক্ত চিকিৎসা নাপায় কোনো ধৰণৰ ফেচিলিটি নাই সেইটো এটা ডাঙৰ সমস্যা আৰু এতিয়া নতুনকৈ এটা আমাৰ সমস্যা হৈছে কি যে আমাৰ বহুত স্কুল আৰু কলেজ ইয়াত হয় যোৰহাট লোকসভা সমষ্টি মানে গোটেই অসমখনেই গোটেই ভাৰতবৰ্ষৰ এতিয়া সমস্যা জৰ্জৰিত কিন্তু আমি যদি অকল যোৰহাটৰ যোৰহাট কেন্দ্ৰিকভাৱেও চাওঁ তেতিয়াও দেখো যে যোৰহাটত আচলতে বহুত নতুন নতুন সমস্যা উদ্ভৱ হৈছে পুৰণিবোৰ তেনেকেই আছে সমস্যা থাকিলেও কিন্তু বৰ্তমান প্ৰাৰ্থী আপোনালোকৰ প্ৰাৰ্থী মানে এতিয়া সেইটোৱে আমাৰ কথাটো হৈছে কি আমি ঐক্য মঞ্চত আছো আমি তৃণমূল কংগ্ৰেছে আমি ইয়াতে প্ৰাৰ্থীত্ব আমি দিয়াৰ কথা ভবা নাই গতিকে আমি ভাবিছো বিৰোধী ঐক্য মঞ্চৰ যিটো মুখ্য দল কংগ্ৰেছে প্ৰাৰ্থী দিয়ক ভাল প্ৰাৰ্থী দিয়ক আমি তেওঁলোকক সহায় কৰিম চৰ্চাত আহিছে দেৱবৎ শইকীয়াৰ নাম দেৱব শইকীয়াৰ কথাটো আহিছিলে কিন্তু দেৱবত শইকীয়াই আচলতে তেখেতে এটা দুদুল্যমান স্থিতিত থকা আমি দেখিছোঁ তেওঁটো কৈ দিলে যে মই মায়ে কোৱাৰ কাৰণেহে মই দলত আছো নহ'লে কিজানি তেওঁ ইতিমধ্যে গ'লেই হেতেন সেইটো কথাই তেওঁ কৈ তেখেতৰ ৰাজনৈতিক জীৱনত তেখেতক বিৰাট খেতি কৰিব তাৰমানে কি ক'ব কাক বিচাৰে আপোনালোকে আমি যোৰহাট লোকসভা সমষ্টিৰ পৰা গৌৰৱ গগৈ ডাঙৰীয়াক আমি বিচাৰিছোঁ আৰু আমি তৃণমূল কংগ্ৰেছৰ আমি কৰ্মী হিচাপে বুলিয়ে নহয় সচেতন নাগৰিক হিচাপে আজি যিটো পৰি পৰিস্থিতি পৰিৱেশ সেইটোসমূহ ৰাইজ মানে জ্ঞাত তাকে আমি চিনাকি মোক বিচাৰিছোঁ আৰু গৌৰৱ গগৈ ডাঙৰীয়াক লোকসভা সমষ্টি যোৰহাটৰ পৰা প্ৰাৰ্থিত্ব দিয়াটোৱেই আমি ইণ্ডিয়েঞ্চ দাবী জনাইছোঁ হয় এয়া আছিলে তৃণমূল কংগ্ৰেছৰ জিলা সভাপতি আৰু বিষয়বীয়াসকলৰ মতামত যে এই তপন গগৈক আচলতে পৰাজিত কৰিবলৈ হ'লে ইয়াত এখন শক্তিশালী মুখ লাগিব এখন চিনাকি মুখ লাগিব শক্তিশালী প্ৰাৰ্থী লাগিব আৰু গৌৰৱ গগৈ সেইখিনি আচলতে আছিলে যোগ্যতা আছে বুলি তেওঁলোকে ভাবিছে গৌৰৱ গগৈ যদিহে ইয়াত প্ৰতিদ্বন্দ্বিতা কৰিলেহেঁতেন তেওঁলোকে আচলতে উৎফুল্লিত হ'লহেঁতেন কিন্তু তাৰ বাহিৰে এখন চিনাকিমুখ শক্তিশালী প্ৰাৰ্থী আচলতে তেওঁলোকে দেখা নাই যাৰ বাবে আচলতে তেওঁলোকো কিছু নিৰাশ হৈছে এই ক্ষেত্ৰত অনাগত সময়ত বিৰোধী ঐক্যমঞ্চই কি সিদ্ধান্ত ল'ব উদ্ধতম নে নেতৃবৰ্গই সেয়া লক্ষণীয় হ'ব কিন্তু যিহেতু যোৰহাট লোকসভা সমষ্টিত কংগ্ৰেছৰে আচলতে প্ৰাৰ্থিত্ব ইয়াত দিয়াটো প্ৰায় নিশ্চিত গতিকে কংগ্ৰেছৰ ওপৰত মূল বল ঠেলিছে কংগ্ৰেছলৈ এইসকল সহযোগী দলে